তই ঘৰলে অহা নাছিলি সকলো কথা কত আমাৰ মোক খালি অকণমান সময় দি এটা কথা খালি তোমাকে জানিল বহুত কষ্টত আছিলো মই কাঞ্চনৰ লগত মোৰ যি বিয়াখন হৈছিলে আজি আটাইৰ আগত সেইখন মই অবৈধ বুলি ঘোষণা কৰিছো কাৰণ সেইখন বিয়াত কাঞ্চনৰ সন্মতিয়ে নাছিলে সমাজে কি বিচাৰিছে পাতে তই নিজৰ কথা চিন্তা কৰ মই নোৱাৰো দেউতা সেইখন সমাজতে মই ডাঙৰ হৈছো সেইখন সমাজতে মই থাকিব লাগিব সমাজক ত্যাগ কৰি মই মোৰ সুখ গঢ়িব নোৱাৰো তই বুজিব লাগিব কাঞ্চনক ছোৱালী মানুহে কেতিয়া নিজৰ মনৰ কথা নকয় কেতিয়া তোৰ ওচৰলৈ আহি সন্মুখত আহি নিজে নকয় যে মই তোমাক ভাল পাওঁ ইনফেক্ট তই তাইৰ সন্মুখত গৈ নিজে ক'ব লাগিব যে তই তাইক ভাল পাওঁ মই যাবলৈ ওলালো নীৰৱক বুজাবা মই বুজাম তাক আমাৰ সমাজ ইমান পৰিপক্ক হোৱা নাই যে আমাৰ সম্পৰ্ক গ্ৰহণ কৰিব তুমি পাহি বৰ ধুনীয়া বুজোৱা কোনোবা জীৱনৰ পৰা আঁতৰি গ'ল বুলিয়েই পাহি নবজোৱাকে থাকিবানে আজি ঘৰলৈ উভতি গৈ আছো ভঙা সপোনবোৰৰ সৈতে এয়াই জীৱন সুখ দুখ পোৱা নোপোৱাৰ মাজৰ এক যাত্ৰা জীৱন কেতিয়াও থমকি নৰয় নাজানো আৰু কি পাবলগীয়া আছে কি হেৰুৱাবলগীয়া আছে কিয় নৰখালি কাঞ্চন একেটা কথাকে তোক কেইবাৰ বুজাব লাগে তোকো কিমান বুজাম মই একেটা কথাকে তই যি বিচাৰিছ সেয়া সম্ভৱ নহয় এটা সময় আছিল যেতিয়া কাঞ্চনক মই আপোন কৰিব বিচাৰিছিলোঁ কিন্তু সময়ে কাঢ়ি লৈ গ'ল আৰু আজি সময়ে কাঞ্চনক আপোন কৰাৰ সুযোগ দিছিল কিন্তু মই আপোন কৰিব বিচৰা নাই যেতিয়ালৈকে উশাহ আছে
তেতিয়ালৈকে প্ৰেম থাকিব, যেতিয়ালৈকে অধীৰ আছে হৃদয়ত কাঞ্চন থাকিব। লক স্যার, মোক বেয়া নাপাবা কাঞ্চন, আসলতে মোৰ ভুল হৈছিল আৰু আজি সেই ভুলৰ সংশোধন কৰিবলৈ আহিছোঁ। আসলতে আমাৰ স্কুলত তোমাৰ দৰে শিক্ষয়িত্ৰী এজনীৰহে প্ৰয়োজন। তুমি যেতিয়ালৈকে হা নোকোৱা মই ইয়াতে বহি থাকিম, তোমাৰ পৰা হা শুনিহে মই ইয়াৰ পৰা যাম। হ'ব স্যার, মই সাজু আছো। কি ভাবি আছা মা? না একো নাই, তই পিছলৈ যাও, ৰ মই ব্ৰেকফাষ্ট আনিছো। ৰ, মই জানো তুমি কি ভাবি আছা মা, চিন্তা নকৰিবা, কাঞ্চন আহিব। কাঞ্চন আহিব এখন ঘৰলৈ তোমাৰ বোৱাৰী হৈ। অধীৰৰ লগত কথা পাতিছো, সিমান্তি হৈছে, কাইলৈ আমি যাম তাইক আনিবলৈ। এতিয়া যোৱা, ব্ৰেকফাষ্ট লৈ আহে। তাৰ মানে তই সঁচাকৈ মান্তি হৈছ? সেই নহয় অ, এনেই যাম তাৰ লগত, কাঞ্চনৰ খবৰ লৈ আহিম। তাৰ মানে তই নীৰৱ মিছা কথা কৈছ? আরে মিছা নকৈ কি করিম, যোৱাৰ পাছৰ পৰা একেটা কথাই কাণৰ কাষত বাজি আছে। তয়ো যে ৰাতি মদ খোৱাৰ পাছত সেই একেটা কথাকে মোৰ কাণত বজাই থাক, কাঞ্চন গৈ ভালে কৰিছে। আরে দিনত লুকুৱালো ৰাতি লুকুৱাব নোৱাৰ, মনৰ দুখ কৰিবৰ পৰা কি হল, হাঁহিছ যে? নহয় অ, বেলেগ কথাতে মনত পৰিল। কি খেদিলো নহয়? কাক? মাক পুতে খাল। ঠিকেই কৰিছ দে, মানুহে মহে পোহে, গুণ নুপোহে নহয়। ইয়াতকৈ মই জেলত থকা হ'লে ভাল আছিল। কিয়? কমচে কম থকা খোৱাটোতো ফ্ৰী পালোহেঁতেন। অঁ, নিজৰ কথা ঠিকেই চিন্তা কৰিছো, মাৰৰ কি হ'লহেঁতেন? চিন্তা নকৰিবা মা, কিবা নহয় কিবা এটা আমি কৰিলোঁ। বৰ ভুল হৈ গ'ল, যিখিনি পাইছিলোঁ তাতেই সন্তুষ্ট থাকিব লাগিছিল, তেতিয়াহ'লে এনেকুৱা নহ'লহেঁতেন। আহিলে গম পাবি।
সকলো কথা পাহৰি গৈছে, কোনো কথা মনত নাই এতিয়া। মিন্টুৱে বিচাৰি আনিছে তাক, সি বোলে মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে। তোৰ লগত কৰা অন্যায়ৰ মানসিক কষ্টই তাক এই অৱস্থা কৰিছে। ভাগিনে কিবা আশাৰ কলে তাতে লাগি গল, এতিয়া কাণত ধৰি উঠা বহা কৰিম নেকি? ৰবা, কৰো। হ'ব হ'ব, বন্ধ কৰ এইবোৰ। আচলতে তুমিয়েই বেছি মৰম কৰি মোৰ স্বভাৱ নষ্ট কৰিছা, কেতিয়া কি ক'ব লাগে নাজানোৱে। হ'ব হ'ব, সেইবোৰ এতিয়া থওঁ। বোলো মোলে তই কাপোৰ কিনি আনিবি, চালত যাব লাগিব তো গুৱাহাটীলৈ। চাহ, সেয়াতো গাঁৱৰ অৱতাৰ, টাউনৰ অৱতাৰ বেলেগ হ'ব। তোৰ মামাৰে সাপে মুত সলোৱা দি মুত সলাব। বঢ়িয়া, যা এতিয়া। সৰি মামা। তই চাগে মোক দেখি আচৰিত হৈছ যে তোৰ মামাৰ ইমান হেণ্ডছম কেনেকৈ হৈ গ'ল। বাপৰে, তোমাক মোৰ লগত নিবলৈ ভয়ে লাগিছে পাই। এই, তোৰ গুৱাহাটীৰ লগৰ ছোৱালীবোৰক কৈ দিবি মামাৰ ব্ৰহ্মচাৰী বুলি, নহলে ছোৱালীবোৰৰ হৃদয় ভঙাৰ কাৰণ কিন্তু মই হ'ব নোৱাৰো দেই। বহুতৰে হিয়া ভাঙিবা তুমি মামা। মামা, মোৰ বাবে কেৱল মামাই নহয়, সেইজন মানুহ যিয়ে মোক ডাঙৰ কৰিছে, হাঁহিব শিকাইছে, ধেমালি কৰিব শিকাইছে, মামা ভাগিনৰ এই ধুনীয়া সম্পৰ্কত হাত মেলিছিল। কিন্তু এতিয়া সময়ে দাবী কৰিছে মামায়ে মোৰ বাবে কৰা সকলোবোৰ ত্যাগৰ প্ৰতিদান দিয়াৰ। মা, কোৱা, নাই গৈ পোৱাগৈ নাই ওলাইছোৱে। মা, তুমি চিন্তা নকৰিবা, এইবাৰ আমি বোৱাৰী লৈহে আহিম। দিয়া, বাই।
ভাবিব কেনেকে পাইলে আমার বিয়ার কথা? আপনি তেনে হলে তোমার এই পৃথিবীখানের লগত চিনাকি হবলে একটা চান্স দিন। ড্যান্টন টল ডার্ক এন্ড হ্যান্ডসম বড় অন্যায় করলে আপনি আমার লগত ভাব যাতে আগলৈ পস্তাব না লাগে। ইমান কিনি মোৰ সাহস নাই ও তোৰ ৰূপত তোৰ বিয়া গ্ৰহণ কৰি তোক চাবলৈ মৰমে